Hello everyone. আজি আমি ডিসকাস কৰিম যদি আপুনি এটা কম্পিটিটিভ মাৰ্কেটত বহুত কম্পিটিশন আছে এই মাৰ্কেটত তেনেকুৱা টাইপৰ মাৰ্কেটত আপুনি যদি বিজনেছ কৰি আছে তেতিয়াহ'লে আপুনি কেনেকৈ নিজৰ কম্পিটিটৰৰ ওপৰত আপুনি কম্পিটিশনক বিট কৰিব পাৰিব কম্পিটিশনক ওভাৰকাম কৰিব পাৰিব আপুনি বিজনেছক আৰু নিজকে এজ এ অথৰিটি এষ্টাব্লিছ কৰিব পাৰিব সেই বিষয়ে ডিসকাস কৰিম ধৰক আপুনি এজ এ ডেন্টিষ্ট হয় আপোনাৰ ডেন্টেল কেয়াৰ আপোনাৰ ক্লিনিক এখন আছে এতিয়া ডেন্টিষ্টটো অলপ আপোনাৰ যোনটো চিটি আছে ধৰক আপুনি গুৱাহাটীতে কিমান ডেন্টিষ্ট আছে সদায় বছৰ ডেন্টিষ্ট ওলাই আছে আৰু আগৰ ডেন্টিষ্টবোৰ আছে ইয়াতে বহুত কম্পিটিশ্যন আছে ডক্টৰো তেনেকুৱা যোনটো আপোনাৰ স্পেচিয়েলিষ্ট হয় যোনটো ডক্টৰ তেওঁলোকৰো আপোনাৰ কম্পিটিশ্যন বাঢ়ি গৈ আছে আৰু এইটো বাঢ়ি গৈ থাকিব ধৰক আপোনাৰ ডেন্টিষ্টৰ যোনটো কম্পিটিশ্যন ধৰক আপোনাৰ ডেন্টিষ্ট ক্লিনিকৰ অলপ পিছতে আৰু এখন ক্লিনিক আছে এতিয়া তাৰ পিছত আৰু এখন ক্লিনিক আছে তেনেকৈ বহুত গুৱাহাটীতে কিমান ডেন্টিষ্ট আছে আপুনি যদি গুগল মেপ বিজনেছত চাই লিষ্টিঙত চাই তেনেকৈ কিমান আপুনি তেনেকুৱা বহুত আপুনি লিষ্টিং পাব এতিয়া কথা হ'ল এই ইমান হেভি কম্পিটিশ্যনক বিট কৰি পেলাই আপুনি কেনেকৈ অভাৰকাম কৰিব এই কম্পিটিশ্যনক আৰু নিজকে টপত দেখাব পাৰিব এজ এ অথৰিটি হিচাপে দেখাব পাৰিব যাতে আপুনি বেছিছে বেছি বিজনেছ কৰিব পাৰে বেছিছে বেছি মানুহক চাৰ্ভ কৰিব পাৰে আৰু বেছিছে বেছি ৰেভিনিউ জেনেৰেট কৰিব পাৰে এতিয়া কথা হ'ল যদি আপুনি নিজৰ কম্পিটিশ্যনটো বিট কৰিব বিচাৰিছে কম্পিটিটৰৰ ওপৰত দেখাব বিচাৰিছে তেতিয়াহ'লে আপুনি কম্পিটিটৰে যি কৰি আছে তাতকৈ আপুনি ওপৰত কৰিব লাগিব যদি আপুনি যোনে যেনেকৈ চলি আছে তেনেকৈ চলি থাকে তেতিয়া আপুনি হেভি কম্পিটিশ্যনত যাব লাগিব তেতিয়াহ'লে আপুনি যাৰ দ্বাৰা আপুনি আপোনাৰ বিজনেছটো গ্ৰ' কৰাত প্ৰব্লেম হ'ব পাৰে সেইটো কাৰণে যদি আপুনি কম্পিটিশ্যনত বিট কৰিব বিচাৰিছে সেইটো কাৰণে আপুনি আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আছে যোনটো সকলোৱে টাৰ্গেট কৰি আছে টাৰ্গেটেড অডিয়েঞ্চো আপোনাৰ যোনটো ইণ্ডাষ্ট্ৰী সকলোৰে কাৰণে একেই সকলোৱে এটা অডিয়েঞ্চকে টাৰ্গেট কৰি আছে এতিয়া সেই অডিয়েঞ্চটোক মাজত আপুনি ট্ৰাষ্ট বিল্ড কৰিব লাগিব ট্ৰাষ্টৰ দ্বাৰা আপুনি নিজৰ কম্পিটিশ্যনক আপোনাৰ কম্পিটিশ্যনক বিট কৰিব পাৰিব অভাৰকাম কৰিব পাৰিব সেইটো কাৰণে আপুনি কেনেকৈ ট্ৰাষ্ট বিল্ড কৰিব সেইটো ওপৰত আপুনি চাব লাগিব ট্ৰাষ্ট কেনেকৈ বিল্ড কৰিব পৰা যায় আজিৰ ডেটত ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা ছ'চিয়েল মিডিয়াৰ দ্বাৰা অতি সহজত মানুহৰ মাজত আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আছে ধৰক আপোনাৰ ক্লিনিকখন আছে গণেশগুৰিৰ পৰা 5 কিলোমিটাৰ 6 কিলোমিটাৰ মানুহৰ মাজত আপোনাৰ অডিয়েঞ্চ আহে কাষ্টমাৰ আহে আপোনাৰ ক্লায়েণ্ট আহে আপোনাৰ লগত ছাৰ্ভিচ কৰিবৰ কাৰণে তেতিয়াহ'লে আপুনি যদি 5 কিলোমিটাৰ 10 কিলোমিটাৰ যিয়ে নহওক দিয়ক এইটো ৰেডিয়াছত যদি আপুনি যদি ট্ৰাষ্ট বিল্ড কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কৰিব লাগিব কণ্টেণ্টৰ দ্বাৰা ট্ৰাষ্ট বিল্ড কৰিব পাৰে ছ'চিয়েল মিডিয়া ইউজ কৰি পেলাই ডিজিটেল মাৰ্কেটিঙৰ ইউজ কৰি পেলাই আপুনি ট্ৰাষ্ট বিল্ড কৰিব পাৰে ফৰ এক্সাম্পল ফেচবুক এড হৈছে এটা বহুত ভাল চ'ৰ্চ হয় যাৰ দ্বাৰা আপুনি ট্ৰাষ্ট বিল্ড কৰিব পাৰে ফেচবুক এটা ভিডিঅ' ভিউ এড যোনটো আছে ভিডিঅ' ভিউ এড চলাই পেলাই আপুনি যোনটো এক্সপাৰ্টিজ আছে আপোনাৰ যোনটো এক্সপাৰ্টিজ আছে ডেন্টিষ্টৰ যোনটো এক্সপাৰ্টিজবোৰ আপুনি শ্বেয়াৰ কৰিব পাৰে আপুনি নিজৰ ভেলুৱেবল কণ্টেণ্ট যোনটো ভেলুৱেবল মানুহক যোনটো হেল্প কৰে সেইবোৰ যদি আপুনি শ্বেয়াৰ কৰিব ভিডিঅ' ফৰ্মেটটো বেছি প্ৰিফাৰ কৰক কাৰণ ভিডিঅ'টো হ'ল ভিজুৱেল যোনটো দ্বাৰা আপুনি বেছি কানেক্ট কৰিব পাৰিব আপুনি শুনিব আৰু দেখিব যেতিয়া শুনা আৰু দেখা দুটা একেলগে হ'ব তেতিয়া আপোনাৰ লগত বেছি কানেক্ট কৰিব বেছি টাইম আপোনাক মনত ৰাখিব আৰু বেছি আপোনাৰ লগত ট্ৰাষ্ট কৰিব সেইটো কাৰণে ভিডিঅ'টো ক্ৰিয়েট কৰাটো বহুত ইম্পৰ্টেণ্ট হয় আৰু ভিডিঅ' ক্ৰিয়েট কৰিবৰ কাৰণে কোনো ফেঞ্চি ইকুইপমেণ্ট নালাগে আপুনি আপোনাৰ যোনটো মোবাইল আছে মোবাইলৰ ভিডিঅ' শ্বুট কৰক আৰু আপুনি নিজৰ এক্সপাৰ্টিজ যোনটো আপুনি গমেই পায় ডেন্টিষ্ট হৈ যদি ডেন্টিষ্টৰ আপোনাৰ যোনটো এক্সপাৰ্টিজ আছে সেইটো আপুনি শ্বেয়াৰ কৰক কেনেকুৱা খানা খাব নালাগে যোনটো আপোনাৰ ডিকে হ'ব পাৰে সেইবোৰ যোনটো আপোনাৰ মানুহৰ কাৰণে লাভ হয় তেনেকুৱা ধৰণৰ ভিডিঅ' বনাওক অথবা কি আপুনি হোম ৰেমেডি ল'ব পাৰে সেইবোৰৰ ওপৰত ভিডিঅ' বনাব পাৰে কেনেকুৱা ধৰণৰ ডেণ্টেল কেয়াৰ আপোনাৰ ক্লিনিকত আছে তেনেকুৱা ভিডিঅ' বনাব পাৰে কি আপুনি প্ৰিকশ্যন ল'ব পাৰে আপোনাৰ দাঁতবোৰ বেয়া নহ'বৰ কাৰণে সেইবোৰৰ ওপৰত ভিডিঅ' বনাব পাৰে আৰু সেইবোৰ আপুনি ভিডিঅ' ভিউ ফেচবুকত ভিডিঅ' ভিউ এডবোৰ যদি চলাই থাকে উইদিন 3 মান্থত আপুনি নিজৰ সকলোৱে আপোনাক সেই ৰেডিয়াছত আপোনাক চিনি পোৱা হ'ব আপুনি এজ এ অথৰিটি হিচাপে বিল্ড কৰিব পাৰিব নিজকে আৰু মানুহে আপোনাক ট্ৰাষ্ট কৰিব আৰু মানুহে আপোনাৰ লগত আপোনাৰ ছাৰ্ভিচ ল'বলৈ আহিব কাৰণ আপোনাক ট্ৰাষ্ট কৰিব আগৰ পৰা আপোনাক দেখি আছে ছ'চিয়েল মিডিয়াত দেখি আছে ভিডিঅ' ভিউ এড চলাই আছে ফেচবুক এডৰ দ্বাৰা গতিকে হ'লে আপোনাৰ এটা অডিয়েঞ্চ ক্ৰিয়েট হ'ব আৰু আপুনি কম্পিটিটৰক বিট কৰিব পাৰিব গতিকে সকলোতকৈ ইম্পৰ্টেণ্ট হ'ল কম্পিটিটৰক বিট কৰা থ্ৰু ট্ৰাষ্ট আৰু ট্ৰাষ্ট কেনেকৈ বিল্ড কৰিব থ্ৰু কণ্টেণ্ট আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰিছে লিংকটো আছে লিংকটো ক্লিক কৰক লগে এনৰোল কৰক মোৰ 5-day ৱৰ্কশ্বপত থেংক ইউ